আমিন গাঁৱত ড্ৰাগছৰ বিৰুদ্ধে অভিযান নাৰ্কটিক বিভাগৰ। আমিন গাঁৱৰ ইষ্ট কলনীৰ ৰেলৱে কোৱাৰ্টাৰত অভিযান বিভাগটোৰ অভিযান কালত জিতুল আলী নামৰ এগৰাকী লোকক আটক নাৰ্কটিক বিভাগৰ। আটকাধীন ব্যক্তিগৰাকীৰ পৰা বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰে বিভাগটোৱে। বৃহৎ পৰিমাণৰ হেৰইন, গাঞ্জা, নেচাযুক্ত টেবলেট, কফ চিৰাপ ৰেলৱে কোৱাৰ্টাৰত মজুত কৰি ৰাখিছিল ব্যক্তিগৰাকীয়ে। আটকাধীন জিতুল আলীৰ পৰা এটা পিষ্টলো জব্দ কৰে। আমিন গাঁৱৰ ইষ্ট কলনীত নিজকে CBI বিষয়া বুলি বাহৰ পাতি আছিল জিতুল আলীয়ে। আটকাধীন জিতুল আলী অসম আৰক্ষীৰ অত্যন্ত ঘনিষ্ঠ বুলি অভিযোগ অঞ্চলবাসীৰ। এইগৰাকী জিতুল আলীৰ আছে হকে বিহকে বেআইনী সম্পত্তি আৰু আজি নাটকীয়ভাৱে জিতুল আলীক NCBI গ্ৰেপ্তাৰ কৰাত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ। News Desk, Khobor Live.